গড় খহনীয়াই বিধ্বস্ত কৰা এখন দলং। দলংখন মেৰামতি কৰি বিধায়কৰ ৰোষত স্থানীয় যুৱক। দৰঙৰ দলগাঁও সমষ্টিৰ এক নম্বৰ শ্যামপুৰ গাঁৱত 10 বছৰ পূৰ্বেই নিৰ্মাণ কৰা হৈছিল এখন দলং। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে দলঙৰ একাংশ খহাই নিয়াৰ ফলত যাতায়াতৰ অসুবিধাত পৰে অঞ্চলবাসী। এনে সময়তেই স্থানীয় যুৱক লোকমতালীয়ে ৰাইজৰ পৰা 5-10 টকাকৈ তুলি প্ৰায় 10,000ৰে নিৰ্মাণ কৰে এখন বাঁহৰ হাকো। ইয়াৰ পাছতেই স্থানীয় বিধায়ক ইলিয়াছ আলীয়ে নিৰ্মাণস্থলীত উপস্থিত হৈ এই টকা ৰাইজৰ পৰিৱৰ্তে বিধায়ক পুঁজিৰ পৰা দিয়া হ'ব বুলি আশ্বাস দিয়ে যুৱক তথা অঞ্চলবাসীক। কিন্তু পৰৱৰ্তী সময়ত লোকমতালীয়ে ৰাইজৰ পৰা ধন সংগ্ৰহ কৰি থকা বুলি বিধায়কৰ আগত কোনো দুষ্ট লোকে জনায় মিছা অভিযোগ। 1 টকা 2 টকা এনেকৈ দিয়ে, মই এনেকৈ লওঁ, যে যে দিয়ে লওঁ, নিদিলে নিলওঁ। এতিয়া পুলিচে হুমকি দিছে, এতিয়া হুমকি দিছে ল'ব নালাগে, ল'ব নালাগে। পইচা কিন্তু আপোনাৰ নিজৰ পকেটৰ পৰা খৰচ হৈছিল? মোৰ পকেটৰ পৰা খৰচ হৈছে, এম এল এ না কৰিছে, মই উঠান বন্ধ কৰি দিছোঁ। আৰু এই ঘটনাৰ সত্যতা প্ৰমাণ নকৰাকৈয়ে বিধায়ক ইলিয়াছ আলীয়ে শ্যামপুৰ আৰক্ষী থানাত যুৱকজনক গ্ৰেপ্তাৰৰ বাবে নিৰ্দেশ জাৰি কৰে। বিধায়কজনৰ এনে কাৰ্যত একেমুখে ধিক্কাৰ দিছে স্থানীয় ৰাইজে। এইটো খুব নিন্দনীয় এজন এটা ঘটনা হৈছে। ইতিমধ্যে আমাৰ যিটো নেকি শ্যামপুৰৰ হাজাৰ হাজাৰ মানুহে যাতায়াত কৰে, এইটো একমাত্ৰ ৰাস্তা, এইটো পকা দলং। এই পকা দলংখন আজি ব্ৰহ্মপুত্ৰ নদীৰ পৰা পানী আহি ভঙা ফলত আমাৰ যাতায়াত অৱস্থাত বহুতেই সকলোৰে অসুবিধা হৈছে। গতিকে আমাৰ এজন স্থানীয় যুৱক, তেওঁ দিন হাজিৰা কৰি খায়, তেওঁ নিজৰ কিছুমান পুঁজি খটাই ইয়াতে হাগু এটা দিছে, দি কিনে ৰাইজে যিয়ে যেনেকৈ দিয়ে, 1 টকা দিয়ক 2 টকা দিয়ে সি লৈ আছে। গতিকে আমাৰ দলগাঁও সমষ্টিৰ বিধায়ক ইলিয়াছ আলীয়ে ইতিমধ্যে এপাক আহিছিল, হাগুটো চায়ে গৈছে, কিন্তু এই স্থানীয় যিজন যুৱক একদম দুখীয়া ঘৰৰ, তেওঁ যে এটা হাগু দিছে, তাক কোনো ধৰণৰ তাৰমানে কোনো ধৰণৰ পইচা পাতি, কোনো ধৰণৰ সাহায্য আগবঢ়োৱা নাই, কোনো ধৰণৰ পইচা পাতি দিয়া নাই। গতিকে তেওঁৰ ফোনত আজি যিখিনি হাৰাশাস্তি পাই আছে, সেই তেওঁ প্ৰশাসনত বা সেই আমাৰ শ্যামপুৰ থানাৰ পৰা তেওঁক উঠাব লৈ আহিছিল সেই যুৱকজনেই ক'লে। গতিকে আমি দলগাঁও সমষ্টিৰ বিধায়ক যি কাণ্ড কৰি আছে, তেওঁ বহুতেই নিন্দনীয় তাৰমানে এই কাণ্ডখন আমি ধিক্কাৰ জনাইছোঁ। গতিকে এনেকুৱা এজন বিধায়ক হৈ দিয়ে এনেকুৱা আজি দুখীয়া ৰাইজক যি হাৰাশাস্তি দি আছে, গতিকে তেওঁ আমি আমি দুখীয়া ৰাইজে ভবামতে তেওঁ তাৰমানে যি ঘটনাটো কৰিছে একদম নিন্দনীয় ঘটনা আৰু নিলজ্জ ঘটনা। এজন স্থানীয় বিধায়ক হৈ আজি দুখীয়া ৰাইজক যি হাৰাশাস্তি দিয়া আছে, নিজেতো কোনো ধৰণৰ তাৰমানে অনুদান আগবঢ়োৱা নাই এই দলংখনলৈ। গতিকে ৰাইজে যদি কোনোবাই হেৰি কৰি আছে, তাকো অলপ হেঁচা দি আছে পুৰা। তেওঁ তেতিয়া বৰ্তমান ল'ৰাটো ভয়ংকৰ আতংকিত হৈ আছে। গতিকে আমি বিলম্বভাৱে আমাৰ জিলা উপায়ুক্তক আমি অনুৰোধ জনাওঁ, গতিকে আমাৰ এই যিটো ঘটনা আজি শ্যামপুৰ চাপৰিত যিটো ঘটি গ'লে পকা দলঙৰ ওপৰত, গতিকে আমাৰ স্থানীয় বিধায়কৰ ওপৰত অতি সোনকালে তদন্ত হ'ব লাগে, আৰু এই ঘটনা আঁৰত কোন কোন জড়িত হৈ আছে এই মানুহকেইটা অতি সোনকালে ওলাব লাগে। ভিডিঅ' জাৰ্নেলিষ্ট আবুল খায়াৰৰ সহযোগত দলগাঁৱৰ পৰা ৰফিক তালুকদাৰৰ ৰিপৰ্ট, PI News।